নীলাচলৰ বুকুত অৱস্থিত কৌটিলিংগ মন্দিৰৰ বিষয়ে আপুনি জানেনে? ভাৰতৰ অন্যতম শক্তিপীঠ কামাখ্যা দেৱালয় আছে এই নীলাচল পাহাৰতে। নীলাচলৰ বুকুত থকা মূল মন্দিৰভাগে হৈছে কামাখ্যা মন্দিৰ। কামাখ্যা ধামৰ উপৰিও নীলাচলৰ বুকুতেই দশ মহাবিদ্যাৰ দশ স্থান আছে। দেৱীৰ শক্তিপীঠৰ উপৰিও ইয়াতে পাঁচটা শিৱ মন্দিৰ প্ৰতিষ্ঠা কৰা আছে। এই পাঁচটা শিৱ মন্দিৰৰ ভিতৰত কৌটিলিংগ মন্দিৰটো কামাখ্যা মন্দিৰৰ লগতে জড়িত। এক সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত অৱস্থিত কৌটিলিংগ শিৱ মন্দিৰ। আমাৰ কামাখ্যা দেৱী এই নীলাচল পৰ্বতত মূলতে হ'ল কামাখ্যা দেৱী। এই কামাখ্যা দেৱীৰ উপৰিও এই নীলাচল পৰ্বততে আমাৰ দশ মহাবিদ্যাৰ দেৱীৰ দশম স্থান আছে, যেনেকৈ কালী, তাৰা, ছিন্নমস্তা, বগলা, ধুমাপতি, ভৈৰৱী, মাতংগী, কমলা। দেৱী শক্তিপীঠৰ উপৰিও ইয়াতে পাঁচটা শিৱ আমাৰ মন্দিৰ পৰিচিত আছে। সেই পাঁচটা শিৱৰ মন্দিৰৰ ভিতৰত কৌটিলিংগ মন্দিৰটো আমাৰ যিটো আছে কৌটিলিংগ শিৱ, সেইটো আমাৰ কামাখ্যা দেৱীৰ মন্দিৰৰ লগতে প্ৰাংগণৰ লগতে জড়িত। কৌটিলিংগ মন্দিৰলৈ বহু ভক্তৰ আগমন হয়। কৌটিলিংগ মন্দিৰৰ চৌহদত যিসকলে ধ্যান কৰে তেওঁলোকৰ মনৰ সিদ্ধি লাভ হয় বুলি বিশ্বাস কৰা হয়। কামাখ্যা দেৱালয় কৰ্তৃপক্ষৰ দ্বাৰা কৌটিলিংগ মন্দিৰত প্ৰতি বছৰে শিৱ পূজা অনুষ্ঠিত কৰা হয়। বহুত ভক্তগণ তালৈকে আহে আৰু তাত গৈ যিসকলে ধ্যান ধাৰণা কৰে তেওঁ মনৰ সিদ্ধি লাভ কৰে। এটা সুন্দৰ পৰিৱেশ, ব্ৰহ্মপুত্ৰৰ পাৰত কৌটিলিংগ শিৱ মহাৰাজৰ যিটো স্থান, তাত গৈ মানুহে ধ্যান ধাৰণা কৰিলে তেওঁৰ মনৰ যিখিনি তেওঁৰ প্ৰাপ্তি সেইখিনি তেওঁ সিদ্ধি লাভ কৰিব পাৰে। একাধিক্ৰমে আমাৰ বাৎসৰিক যিটো আমাৰ শিৱ পূজা হয়, সেই শিৱ পূজাৰ দিনাখনেও তাত আমাৰ পঞ্চশিৱৰ লগত যিহেতু জড়িত, আমাৰ দেৱালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা সম্পূৰ্ণ যা যোগৰেৰে সম্পূৰ্ণ প্ৰস্তুতিৰে তাত শিৱলিংগত আমাৰ পূজা সমাপন হয়। শিৱৰাত্ৰিৰ দিনাখন উলহ মালহেৰে আমি শিৱৰাত্ৰি পালন কৰোঁ। একাধিক্ৰমে আমাৰ এটা পৰম্পৰা, সেই পৰম্পৰা অনুযায়ী আজিলৈকে আমি এই ব্যৱস্থাখন ৰাখিছোঁ।